দোকল এইটো হৈছে আপোনাৰ iPhone 13 Pro Max আৰু চাব পাৰিছে কেনেকৈ হোৱাইট হৈ গৈছে তো এইটো আপোনালোকৰ সন্মুখত লাইভ ৰিপেয়াৰ কৰিম চাব পাৰিব So finally to repair হৈ গল এটো iPhone 13 Pro Max আছিল আৰু white আছিল আৰু দাদা আহিছে দাদা ক'ৰ পৰা আহিছে আপুনি মই নগাঁও ও কেনেকুৱা পাইছে সার্ভিস বহুত ভাল জি কৰে চকুৰ আগতে কৰে আপোনাৰ চকুৰ আগতে কামখিনি কৰি আপোনাৰ হাতত ফোন দি দিব এই আমি ফোন লৈ ললো আৰু ক'বাত দেখাই ওয়েলকাম আৰু ক'বাত দেখাইছিলে জানো দেখাইছিলো তাত ৰেট সেট বহুত বেছি কিবা কিবি কয় সেইকাৰণে ডাইৰেক্ট মই ইউটিউবত চাই পেলাই আপোনাৰ ভিডিঅটো পালো ইয়ালৈকে আহিছো ঠিক আছে থ্যাংক ইউ ওয়েলকাম